Hello students, my name is Biraj Kashyap. Aaj ami poram Euclidean division algorithm aru duta number GCD ami keneke udhabo goru ei algorithm to dara hetu discuss korim. Ami next video eight algorithm to kotha koisilu tothopi aaj aru ekbar koi dim ana thur mun koi jate kono dhoron confuse na thake eta sab keneke ulle definition to sai loba pas ki hoy let a b belongs to integer or a b determine integer also then there exists unique integer q r a b determine integer also then there exists unique integer q r such that A equal to BQ plus R. अब यह तालु तो condition होल कर गो से remainder तो होता क्या होगा zero का दावा होगा आरो B के और होगा zero का दावा बाकी तो वहाँ मान होगा आरो क्या होगा B के और होगा माना जो आकलन सब मुझे तो उसको पुरी से ये B के की वो को आवश्यक दावा को आवश्यक B के होता और होगा ये तो ऐसे लगे Euclidean division algorithm example तो होगा माना suppose দূরে আমি এগ্রহ হরণ করে দেওয়া হয় এগ্রহ হরণ করে আমি ভাগফল কিমান পাম ফাইভ পাম আর তারপর আমি কিমান রিমাইন্ডার ওয়ান ইয়াত ফাইভ আর ওয়ান তো কি হয় এই ভাগফল আর এই বাকি গল ইয়াত কিউ কিউ আর আর কি হয়েছে কিউ টু হল ভাগফল আর আর টু হয়েছে রিমাইন্ডার সেই কারণে কি হয়েছে এইটু ইউনিক ইন্টিজার সেই কারণে নয় তো দূরে আমি এগ্রহ হরণ করে লোক তার ভাগফল তো আমি ফাইভে পাম তার বাইরে বেলেগ নাপাও মানে আর বাকি কিমান পাম ওয়ান পাম তারপরে তো বেলেগ নাপাও সেই কারণে আমি ইহঁতক কি কৈছোঁ ইউনিক ইণ্টিজাৰ কৈছোঁ কিউ এন আৰ এতিয়া চাবা আমি কি কৰোঁ ইয়াতে জিৰ'তকৈ ডাঙৰ হয় চাপোজ কেলে জিৰ'তকৈ জিৰ' সমান হ'ল তেতিয়া কি হ'ব মানে ইয়াত কোনো ধৰণৰ ৰিমাইণ্ডাৰ নাথাকে তেতিয়া কি হ'ব বি কিউ বি কি হ'ব আমি ডিভিজনৰ লগত চৰি ডিভিজিবলত আমি কি কৰিছিলোঁ যে যদি এ ইকুৱেল টু বি চি হয় তেতিয়া আমি কি কৰিছিলোঁ বি ডিভাইডছ এ লিখিব পাৰি ইয়াতে কি হৈছে A equal to BQ হৈছে গতিকে আমি কি লিখিম বি ডিভাইডছ এ এই যিটো ইণ্টিজাৰ আছে এই ইণ্টিজাৰটো কি হ'ব কমপ্লিট ডিভিজিবল হ'ব কাৰ দ্বাৰা বিৰে কেতিয়াবা সমান হ'ব সেই কাৰণে বা কেতিয়াবা ডাঙৰ হ'ব ইয়াতে যেনেকৈ ডাঙৰ হৈছে শুনে নহয় এইটো হ'ল ইউক্লিডিয়ান ডিভিজন এলগৰিথম এতিয়া এই থিয়ৰমটোৰ দ্বাৰা বা এই এলগৰিথমটোৰ দ্বাৰা আমি কেনেকৈ দুটা নম্বৰৰ জি চি ডি উলিয়াম এতিয়া চাই ল'ব আমি কি হল দুটা পজিটিভ নাম্বারের কথা জি সিডি পাম নেগেটিভ নাম্বার কি হল জি সিডি আমি পাম না নাপালে জি সি ডি যা আমি কি নাম গেটেস কমন ডিভিজর গেটেস কমন ডিভিজর অসমত কি কওঁ আমি গৰিষ্ঠ সাধাৰণ উৎপাদক এতিয়া চাব ইয়াৰ ডেফিনেশ্যনটো ডেফিনেশ্যনটো কৈছে কি সাপোজ এ বি বিলংস টু জেড দুটা আমি যিকোনো ইণ্টিজাৰ চুজ কৰি লৈ এ আৰু বি হয় আৰু আমি কৈ দিছোঁ যে এ আৰু বি কি নহয় জিৰ' হ'ব নোৱাৰে দেন এ পজিটিভ Then a positive integer. Positive integer D is said to be GCD of A and B. GCD of A and B.
B. Denoted by GCD of A m GCD का मैं क्यों मैंने क्या common दिया common double term मतलब क्या GCD of A l p इतना मानो मानो तक का जब हम वाला रोट GCD बिलाम जो ये मैं क्या double term है वाला रोट two इतना मैं क्या तो क्यों बिलाम LCM बिलाम इतना double term क्यों क्यों बिलाम GCD अरे इतना double term क्यों बिलाम LCM मुझे बोला denoted by GCD of A and B if এখন নম্বর ডি ডিভাইডস এ এন্ড ডি ডিভাইডস বি কোয়েশ্চন কি হয় দু নম্বর এক্স ডিভাইড পি যদি হয় পি ইমপ্লাই এক্স ডিভাইড ডি আমি জোর এক্স এটা ইন্টিজার We write CD of A comma B equal to D. क्या GCD मिले में दिलो वाले कारण में ज़्यादा क्यों क्यों बुझा GCD अब जाए इतने सवाल डेफिनेशन तो क्यों उसे जे ये आरो बी टू टाइम इतिजा जितु की नॉलेज जीरो मानो इतने हमें ये तो पॉजिटिव नंबर पाम D যিটো জি চি ডি হ'ব সদায় কি হ'ব যিটো পজিটিভ ইণ্টিজাৰ হ'ব পজিটিভ ইণ্টিজাৰ হয় আমি কি হ'ব এ আৰু বি শ্বৰ্ট লিষ্ট বুজাইছোঁ এ আৰু বি দুটা নন জিৰ' ইণ্টিজাৰ নট ইকুৱেল টু জিৰ' ইয়াত এ আৰু বি কমন দেখাই এ বি জি চি ইকুৱেল টু ডি মানে ডিটো কি হ'ব এ আৰু বি জি চি ডি হ'ব যদিহে ইফ কণ্ডিশ্যন দুটা হ'ল কৰে ইফ D divides A, D divides B. যদি জি সি ডি এ আৰু বি হয় তেতিয়া ডি ডিভাইডছ এ হ'ব জিৰ' আমি এ হৰণ কৰিব পাৰিম জিৰ' আমি কি কৰিম বি হৰণ কৰিব পাৰিম বুজি পালা আৰু দুই নম্বৰ আমি এটা এনেকুৱা এটা ইণ্টিজাৰ পাম এক্স এক্স ডিভাইড এ এক্স ডিভাইড বি এনেকুৱা এটা ইণ্টিজাৰ পাম যিটো আকৌ কি হয় এক্সেৰে একো হৰণ যায় এক্সেৰে বিকো হৰণ যায় তেতিয়া এই এক্সেৰে কি হ'ব এ আৰু বি যিটো জি চি ডি আছে জি চি ডি আমি কি কৈছোঁ ডি সেই এক্সেৰে কি হ'ব ডিকো আমি কি কৰিব পাৰিম হৰণ কৰিব পাৰিম ফাৰ্ষ্ট কথা যদি জি চি ডি ডি হয় ডি ডিভাইডছ এ ডি ডিভাইডছ বি মানে ডিৰে এক হৰণ কৰিব পাৰিম ডিকো আমি বি হৰণ কৰিব পাৰিম ফাৰ্ষ্টটো ক্লিয়াৰ এতিয়া চাবা এক্স আমি এটা এনেকুৱা ইণ্টিজাৰ পাওঁ যিটো কি হয় একো হৰণ যায় যিটো কি হয় বিকো হৰণ যায় হ'ল তেতিয়া এ আৰু বি যিটো আমি ডি বাছোঁ তেতিয়া এই ডিকো হৰণ যায় জি চি ডি যিটো ডি বাৰু ডিকো হৰণ যাব এই কণ্ডিশ্যন দুটা যদি হ'ল কৰে হ'ল কৰে তেতিয়া আমি কি কওঁ এ আৰু বি জি চি ডি কি ডি হ'ব এ আৰু বি দুটা নন জিৰ' ইণ্টিজাৰ ডি এটা পজিটিভ ইণ্টিজাৰ এই ডিটো আমি কি কম জি চি ডি এ এণ্ড বি কম এ আৰু বি জি চি ডি বুলি কম যদিহে ডি আমি এ হৰণ কৰিব পাৰিম বা ডি আমি বি হৰণ কৰিব পাৰিম তেতিয়া এক্স আমি এনেকুৱা এটা ইণ্টিজাৰ পাম যিটো কি হয় এক্সেৰে হৰণ যায় এক্সেৰে বিকো হৰণ যায় আৰু এই এক্সটোৰে কি হয় এই ডিকো হৰণ যায় যদি এই কণ্ডিশ্যন দুটা হ'ল কৰে তেতিয়া আমি কি কম এ আৰু বি জি চি ডি ডি হয় বুজি পালা এতিয়া চাবা এক্সাম্পল ডেফিনেশ্যনটো বুজি পালা ইয়াৰ মানুহ শ্বৰ্টলি এনেকৈ বুজাই দিলোঁ শ্বৰ্টলি মই বুজি নাপালে কমেণ্ট বক্সত জনালে হ'ল জি চি ডি ডেফিনেশ্যনটো ক্লিয়াৰ হ'ল এতিয়া চাবা এক্সাম্পল ইন জেনেৰেল কি হয় জি চি ডি যেতিয়া আমি ওলাওঁ ফাৰ্ষ্টটো আমি চেক কৰা ছেকেণ্ডটো আমি চেক কৰাই নাযায় এতিয়া চাবা সাপোজ আমি ক'লোঁ টু আৰু ফ'ৰ টু আৰু ফ'ৰৰ জি চি ডি কি হয় টু হয় আমি ফাৰ্ষ্ট কি কৰিছিলোঁ সৰুতে আমি শ্বুটিঙৰ পৰা আৰম্ভ কৰিছিলোঁ টু আৰু ফ'ৰ
Hasımın kanı ne yapıp bunu 2 yapıp 4 yapıp. Yani 2 yapıp 2 yapıp da. Şimdi 2'ye yapıp 2 yapıp da. Bir bazay, bir bazay, bir bazay, bir bazay. Titanın cisidi kirlası. Eki takılan polisinin cisidi. Mutlumam kan, varım ki 2. Titanın kirlası 2 ay. Ne var? İşte bak, eta 2'ye 2, 2'ye 2 divayacak. Zay, 2'ye 2 haramacak. Arın 2'ye 2 sarık olamacak. Bu ne var? Zay, karan 2 equal to. Tüloğlamı kedin, 2 din, bana kedin. 2 equal to AC koma var. Zeriye divayacak B var. Titan ki var B equal to AC. Ve komşuda ise B, zori hami A 4 bile zorun. A bile zori 2 zorun. Arı C zori 2 zorun. Bana ki yok. 2 divayacak B. Bana komşu da ise falan zay. Ete de var. Ol, ete tek tane var. C arı 6 zi, C arı kiman pağım. C pağım. C var. Kene ki var C. C. Hasan kiriyor. Akıra var. Bakın, timba zavu soru. Bir bak kim bu? Timi de var. Bakın, timi de timi kiman zay. Egzay. Abi timi de sok, bir var zay. Cisiri kiman kalın. Anı ki C. İfini kiman kalın. C. Ete timi de ki, timi var. Zay ne var? Zay. Abi timi de sok var. Zay. Kondisyon da olur. Böyle. Bu tiyan ki bu. Cisiri timi var. এবা হোল গ্রো নাম্বার ওয়ালা আমি কি সব চেক করি এবা যদি আমি একটা দামা নাম্বার পাবো কিতে আমি কেন কে দিছি দিলাম এ তৃতীয় কি হবে এটু ডিভিশন অ্যালগরিদম ইউজ করে কেন কে হয় এটা করে আসো সাবা সিরি হেম ক্লিয়ার কেনলা আমি কিছুমান সৰু সৰু নম্বৰৰ পৰা ডাঙৰ যাম এতিয়া চাবা টু আৰু টেন হ'ব টু আৰু টেনৰ যি চিৰি কিমান হয় টু হয় চবেই জানে কেনেকৈ হয় হাচামি কি হ'ল তেনেকৈতো আমি এটা পৰীক্ষাত কৰিব নোৱাৰোঁ ইউক্লিড কলন বিধি বা ডিভিজন ডিভিজনৰ লগত কিংবা ফেক্টৰে সূত্ৰ লাগিব তাৰ এতিয়া যি চিৰি হয় কি কেনেকৈ উলিয়াই তাৰ কি কি আছে Tidak ada pasang yang kaya orang kuri, cuma jadi dua atau ada ten. Dua tak ada pas. Kira dua, kita tiga tu orang dah ni nak zai, kalau tiga dua tu orang dah, zai. Sekian ada, hai baru 15. Di sini kita mana baru? Hai baru, hai baru, hai baru kau orang dah, hai baru 15 kau orang dah. Jadi kami 6 atau 18 lah. Di sini kita mana baru 6 atau 6 seri 6 oku alalım zay. 6 seri 2 oku alalım zay. Var. Ya eva zori yapka damar namba kadar mı kendi ki uydan. Tamam. Example number 1 sabah. Example number 1. Question 2 this is a if using EDA mana Euclid division algorithm. Find GCD of KCL GCD of 4052 and 12576. আমার কি হয়েছে যে ইউক্লিড ডিভিশন অ্যালগরিদম ব্যবহার করে 4052 আর 12576 এর জিসিডি গ্রাফ হয়েছে হয় কেন কে বললাম এটা সবার ডিভিশন অ্যালগরিদম কি হিসেবে সাজে থাকি দিব ইউক্লিড A equal to KCL B to plus R. Or R is the condition to KCL. This is the number of the number.
আৰু কিন্তু বিকে হলো হয় আমি কি আছে বি ডি বাছে হৈছিল আমি ফাস এতিয়া তাৰ ৰিমাইণ্ডাৰ হৈছে আমি কি কৈছিলো এ ইকুৱেল টু বি টু প্লাছ ওৱান হয় যিটো আমি হৰণ কৰিছো ইয়াত কি হৰণ কৰিছো ডি ডি হৰণ কৰিছো গতিকে কি কি হ'ব এক এটা বি হ'ব হয় ইয়াত ফাৰ্ষ্ট কি কোনটো নাম্বাৰ চাম হ'ব ফ'ৰ জিৰ' চৰি ওৱান টু ফাইভ ছেভেন ছিক্স এইটো কি হৈছে আটাইতকৈ ডাঙৰ আৰু ফ'ৰ জিৰ' ফাইভ টু আটাইতকৈ সৰু হয় এইটোতকৈ সৰু কেতিয়া যাব ইয়াতে কি কৈছিলে এই কৈ বি টু প্লাছ আৰ ইয়াৰ বাই পি ডি এ Euclid division division algorithm I see look at me A equal to B Q plus R it was a Saba যিটো আমাৰ আটাইতকৈ ডাঙৰ সেইটো কাৰণে এ বুলি ধৰি ল'বা ইয়াৰ ইয়াৰ যিটো আটাইতকৈ ডাঙৰ সেইটো এ বুলি ধৰি ল'বা ইয়াত এ কি হৈছে ওৱান টু ফাইভ হয় বি মান আছে ফ'ৰ জিৰ' ফাইভ টু ইয়াত আমি পাতিব লাগিব কি এ ইকুৱেল টু বি কিউ ফাৰ্ষ্ট কথা এ আমি পাতি ল'লোঁ যে ফাইভ ছেভেন ছিক্স হয় ইকুৱেল টু জিৰ' ইকুৱেল বি কিউ ইয়াৰ লগত আমি এটা কিবা পূৰণ কৰিম আৰু সেই পূৰণটোৰ লগত কিবা এটা আমি যোগ কৰিম এতিয়া যাবা তাৰ কাৰণে আমি কি কৰিম কি ইটোৰে আমি এইটো হৰণ কৰিম ফাৰ্ষ্ট কথা ফ'ৰ জিৰ' ফাইভ টু হৰণ কৰিম ওৱান টু ফাইভ ছেভেন ছিক্স কিমান বাৰ দিওঁ আমি দিম বা ফ'ৰ জিৰ' ফাইভ টু ফাৰ্ষ্ট আমি কৰিম হৰণ কৰিব লাগিব হৰণ কৰিলে আমি এইটো পাম হয়নে নহয় হৰণ কৰিম ফ'ৰ জিৰ' ফাইভ টু ইণ্টু থ্ৰী যদি দিওঁ ছয় পোন্ধৰ পোন্ধৰ পাছে আছে গ'ল ওৱান টু ফাইভ তিনিবাৰ জিৰ' ওৱান টু ওৱান ফাইভ ছিক্স মাইনাছ কৰিম কিমান হ'ব ছিক্স টু আৰু এইটো হয় এতিয়া ফাৰ্ষ্ট কৰিম ডি কিউ ডি কিউ হৈছে ইয়াত ফ'ৰ জিৰ' ফাইভ টু কিউ কৰিছিলোঁ কিউ আমি কৈছিলোঁ ভাতফলটো ভাতফল নম্বৰ উঠি মানে আমি কিমান ধৰোঁ এইখিনি কৰটো ফ'ৰ জিৰ' ফাইভ টু ফ'ৰ জিৰ' ফাইভ টু ইন টু কিউ দিম ভাতফল ভাতফল কিমান আছিল তিনি আছিল তিনি প্লাছ আৰ আৰ কি আছিল ফাইভ ফাইভ আছিল মানে কি আছিল ফ'ৰ জিৰ' ফ'ৰ টুৱেণ্টি হয় এইটো আমি ইয়াত দিলোঁ এতিয়া আমি কি কৰিম ইটো আমি ইটোৰ পৰা ল'ম বুজিবলা এবাৰ ইটো আমি ইটো চেভ কৰিম ইয়াত আমি কি আছিল নাও এইটো আমি কি ধৰিম এ ধৰিম এবাৰ এবাৰ এইটোক বি ধৰিম হয় আমি এনেকৈ কেতিয়ালৈ কৰি লৈ থাকিব লাগিব যেতিয়ালৈ আমি কি নাপাওঁ জিৰ' নাপাওঁ মানে ৰিমাইণ্ডাৰটো যেতিয়ালৈ জিৰ' নহয় তেতিয়ালৈ এনেকৈ কৰি যাই থাকিব লাগিব এতিয়া দাদা ইটো আৰু ইটো চেক কৰিম ইটো আৰু ইটো আটাইতকৈ ডাঙৰ কোনটো ফ'ৰ জিৰ' ফাইভটো তাৰ আমি কি ধৰিম এ ধৰিম হয় ফ'ৰ জিৰ' ফাইভ টু ইকুৱেল টু ইয়াত ধৰিম কি ইটোক বি বুলি ধৰিম বি এতিয়া আমি কৰিম কি ফ'ৰ টুৱেণ্টি দি ইয়াক আমি হৰণ কৰিম ফাৰ্ষ্ট মই ইয়াত একেলগে কৰি দিছোঁ ছাইডত চাবা ফ'ৰ টুৱেণ্টি দি আমি কাম হৰণ কৰিম ফ'ৰ জিৰ' ফাইভ টু তেতিয়া আমি এই ফৰ্মটো যাব এই কলটো বি কিউ প্লাছ আৰ সময়ত তাৰ কাৰণে আমি কি ৰুম কৰিম ফ'ৰ জিৰ' ফাইভ টু ইয়াত আমি কিমান বাদ দিম এতিয়া আঠ
kvadrat yapacak santis. Hay, nolar zabı. Nolar zabı, nolar ile. Hatta yapacak 36, 7. 3, 7, 8, 0. 2, haro, hat. Hat gibi hat bana. Evet, no, değil.9 9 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
2 7 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0 2 0
24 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 into 24 into 5 5 plus 2 times 4 22 yada daha into 24 ara 4 buna 4 ekne kenara musi dilo tamam yat ek iman durum 24 ara bir iman durum 4 24 equal to 4 4 olo dan kiman diyem dan 6 plus remember kiman palo 0 palo yata stop kolo jete ame remember 0 pa apore jano ete sabo ete remember ki durum 4 thori na 6 thori tara gana ta host chika se itu line aru itu line sabo mana jikne jitu line ot remember 0 hoy 0 wa line aru tar upore line to sabo bujibala তার লেফট সাইড টু বাদ দিবা রাইট সাইড চাবা ইয়াত কিমান আছে উপর 124 ইকুয়াল টু 24 ইন্টু 5 আছে প্লাস 4 ইটু লাইন আর ইটু লাইন চাবা রাইট আর লেফট সাইড পাতটু বাদ দিবা এর কমন এলিমেন্ট কি আছে 4 আছে মানে ন 4 আছে না 4 আছে দুটাতে যেহেতু এটা 4 আছে গতিকে কি হবে জিসিডি অফ জিসিডি না হবে ne kadar to? Bir kiman dosyayı tutuyor şu. 1 2 5 7 6 4 0 5 2. Yar cisiyle mi kiman kalı? 4 pam. Bizi bala. Pas ki olga. Zito line or kiman da 0 olay. Ara tam ipora line tu sabal. Left side part tu bad diga. Itu part abi tu line. Yara common element kiyse. Common element kiyse. 4 asa. Bu tıka 4 batta. 6 patlı intu bulacağım. Hey gana ki var. Kişi mana 6 patlı bulacağım. ইটোর মানে হস্টিক হল কমন যিটো এলিমেন্ট আছে সেইটো সেইটো পাতি দিবা বুঝি পালা সেইটো হব কি হব ইয়াৰ জি চি ডি হয় আজি লৈ এইখিনি লগ পাম আকৌ আমি নেক্সট টপিকৰ সৈতে থেংক ইউ